Hello friends, good morning. My Safir Rahman aur apnalake sai sa Aizanti YouTube channel. Aizanti YouTube channel lot apnalakok akoy bar swagatam janaisu. Bondhukol aji etu video jogoti ami alochona korim. Apnalakok ditiyo borkhot keta bikhot porikha dibo lagibo. Ditiyo borkhor babe adhyayan hamagri homu apnalake korpara download koribo. Assignment homu korpara download koribo. Logote apnalakor hoi jowa second semester or porikhat Bengali aru Okhomiya bhakar hanmi holi ki hoisil to bondhokol akha koisu apnalake video to prothom pora hekloke sai thakibo video to bhal lagile please like comment aru share koribole na paribo to bondhokol bolok ami video to arambho koru prothomote ami sailo je apnalokok ditiyo borkhor babe keita subjectot porikha dibo lagibo aru joa kali itur bikhe moi eta video banai apnalokok di disilu to iyat ulek komote apnalokok ditiyo borkhot course 506 507 508 509 Naiba 510 ei pastor pora tinita apnalokor compulsory thakiboy 506 507 508 aru baki je duta yat thakil 509 aru 510 ei duta pora apnalokok jito jikuno eta bikhot apnalokok porikha dibo lagibo yat ule komote je apnalokok course 509 aru 510 yat all dise to kuntu apnaloke dibo etu etia loke nisor tarpor pora kono dhoronor nidek aha nai nidek haile moi apnalokok jorai dim তে ইতিমধ্যে আপোনালোকৰ লৈ যেটো নোটিস প্ৰেৰণ কৰিছে ইয়াত উল্লেখ কৰা মতে 509 আৰু 510 এই দুটাৰ পৰা যিকোনো এটা বিষয়তে আপোনালোকক পৰীক্ষা দিব লাগিব তো আপোনালোকক দ্বিতীয় বৰ্ষত মুঠ চাৰিটা সাবজেক্টত পৰীক্ষা দিব লাগিব তাৰ পিছত আহিল আপোনালোকৰ অধ্যয়ন সামগ্ৰীসমূহ আপোনালোকে যদি চাও বিচাৰে তেতিয়া হলে আপোনালোকক এনএছৰ অফিচিয়েল ৱেবছাইটত লগইন কৰাৰ পাছত ইয়াত এটা সেকচন পাব ষ্টাডি মেটেৰিয়েলছ অধ্যয়ন সামগ্ৰী ইয়াত যেতিয়া আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখত বহুত কিটা সেকচন আপোনালোকে সাবলৈ পাব তাৰ পিছত ইয়াত সব প্ৰিন্টেড মেটেৰিয়েল মুদ্ৰিত সামগ্ৰী ইয়াত আপোনালোকক ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত আন এটা উইন্ডো ওপেন হ'ব আৰু ওপেন হোৱাৰ পিছত ইয়াত সব বহুত কিটা ল্যাংগুৱেজ ইয়াত উল্লেখ কৰা আছে আপোনালোকে অসমীয়া বেংগলী গুজৰাটী হিন্দী আৰু ইংলিছ ইয়াৰ পৰা যিকোনো এটা ভাষা চুজ কৰি ল'ব পাৰে যদি অসমীয়াত ক্লিক কৰে তেতিয়া হলে আপোনালোকৰ সন্মুখত অসমীয়া মাধ্যমৰ অধ্যয়ন সামগ্ৰী আৰু এছাইনমেণ্টসমূহ আহি পাব কিন্তু কোর্স 501 ৰ পৰা কোর্স 505 লৈকে হে বাকিবোৰ এতিয়া লৈকে এনআইএছ তৰফৰ পৰা প্ৰেৰণ কৰা নাই আৰু যদি আপোনালোকে হিন্দী নাইবা ইংৰাজী মাধ্যমত ক্লিক কৰে তেতিয়া হলে কোর্স 501 ৰ পৰা কোর্স 510 লৈকে সব কেইটা এছাইনমেণ্ট আৰু অধ্যয়ন সামগ্ৰী ইয়াত ধুনীয়াকৈ উল্লেখ কৰি দিছে ইয়াত আপোনালোকে অধ্যয়ন সামগ্ৰীসমূহ ডাউনলোড কৰি ল'ব পাৰে ইয়াৰ পৰা তো এতিয়া লৈকে অসমীয়া মাধ্যমৰ কোনো ধৰণৰ এছাইনমেণ্ট আৰু অধ্যয়ন সামগ্ৰী এনআইএছ তৰফৰ পৰা প্ৰেৰণ কৰা নাই এতিয়া হলে আপোনালোকৰ পৰীক্ষা কাকতত কিয় বেংগলী আৰু অসমীয়া ভাষাৰ হানমিহলি হৈছিল এই বিষয়ে ক'বলৈ গ'লে আচলতে এনআইএছে অসমীয়া মাধ্যমক কোনো ধৰণৰ গুৰুত্ব নিদিয়ে প্ৰথমৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে এনআইএছে অসমীয়া মাধ্যমত যিসকল শিক্ষক শিক্ষয়িত্ৰীয়ে পৰীক্ষা দিব বিচাৰিছে সেইসকল শিক্ষক শিক্ষয়িত্ৰীক কোনো ধৰণৰ সহায় সহযোগিতা আগবঢ়োৱা নাই ফাৰ্ষ্ট ছেমিষ্টাৰত কেইটামান অধ্যয়ন সামগ্ৰী আৰু এছাইনমেণ্ট অসমীয়া মাধ্যমত দিছিল তাৰ পাছৰে পৰা অসমীয়া মাধ্যমত অধ্যয়ন সামগ্ৰী আৰু এছাইনমেণ্টসমূহ এনআইএছৰ তৰফৰ পৰা প্ৰেৰণ নকৰে যাৰ বাবে শিক্ষক শিক্ষয়িত্ৰীসকলৰ বহুতো অসুবিধা হৈ আছে আৰু আপোনালোকৰ যিটো প্ৰশ্ন কাকত আছে প্ৰশ্ন কাকতৰ কথা ক'বলৈ গ'লে এনআইএছৰ হাতত পৰ্যাপ্ত পৰিমাণে অসমীয়া মাধ্যমৰ শিক্ষক নাই সিহঁতে বেংগলী মাধ্যম আৰু অন্যান্য মাধ্যমৰ শিক্ষকৰ হতুৱাই প্ৰশ্ন কাকতসমূহ মেক কৰে প্ৰশ্ন কাকতসমূহ কম্পজ কৰে যাৰ বাবে যিসকল শিক্ষকে প্ৰশ্ন কাকতসমূহ বনায় সেইসকল শিক্ষকে কেইটামান ৱৰ্ড নিজাববীয়াকৈ টাইপ কৰি দিয়ে আৰু বাকীখিনি কি কৰে গুগল ট্ৰান্সলেটত পেষ্ট কৰি দিয়ে আৰু পেষ্ট কৰাৰ পাছত যিটো আনচাৰ তাত ওলায় সেইটো আনি আকৌ আপোনালোকৰ প্ৰশ্ন কাকতত পেষ্ট কৰে যাৰ বাবে তাত বেংগলী আৰু অসমীয়া ভাষাৰ সংমিশ্ৰণ সৃষ্টি হয় আপোনালোকৰ প্ৰশ্ন কাকতত ছেম প্ৰব্লেম হৈছে যদি আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে প্ৰশ্ন কাকতত ইংৰাজী ভাষাত যিটো প্ৰশ্ন লিখা আছে এই প্ৰশ্নটো আপোনালোকে টাইপ কৰিব টাইপ কৰি কপি কৰি আপোনালোকে যদি গুগল ট্ৰান্সলেটত পেষ্ট কৰে তেতিয়াহ'লে তাত আপোনালোকে চাব পাৰিব যে অসমীয়া আৰু বেংগলী ভাষাৰ মিশ্ৰণ তাতো আছে সেইবাবে আপোনালোকৰ প্ৰশ্ন কাকতত অসমীয়া আৰু বেংগলী ভাষাৰ মিশ্ৰণ আছিল তো ইয়াৰ বাবে আপোনালোকে কাক দোষাৰোপ কৰিব এইটো আপোনালোকৰ ব্যক্তিগত বেপাৰ মই কাকো দোষাৰোপ কৰিব নিবিচাৰোঁ কাৰণ মই এবাৰ এটা ভিডিঅ' বনোৱাৰ পাছত চাইবাৰ ব্ৰেঞ্চত মোৰ নামত এটা কেছ হৈছিল মোৰ চেনেলৰ নামত কেছ হৈছিল কিবা কিবি কৈ এইটো মই ডিছমিছ কৰিলোঁ দ্বিতীয়বাৰ মই নিবিচাৰোঁ যাতে মোৰ নামত কিবা কেছ ফেচ হৈ যায় তো মই এটা কথা ক'ব বিচাৰোঁ যে অসমৰ শিক্ষা বিভাগে যেতিয়ালৈকে এনআইএছক কোনো ধৰণৰ নটিছ প্ৰেৰণ নকৰে
যে আমাৰ অসমৰ পৰা ইমান শিক্ষক শিক্ষয়িত্ৰীয়ে পৰীক্ষা দি আছে, এওঁলোকক অসমীয়া মাধ্যমত আছাইনমেণ্ট, অসমীয়া মাধ্যমত ষ্টাডি মেটেৰিয়েলছ, অসমীয়া মাধ্যমত ভিডিঅ'সমূহ প্ৰেৰণ কৰিব লাগে আৰু প্ৰশ্ন কাকতত যাতে কোনো বেলেগ ভাষাৰ সংমিশ্ৰণ নাথাকে এই বিষয়ে যদি এটা নোটিছ প্ৰেৰণ কৰে এন আই এছ লৈ তেতিয়াহ'লে এন আই এছে নিশ্চয় গুৰুত্ব দিব। আমি আপোনালোকে মই তই এনে তেনে এওঁলোকক সিহঁতে গুৰুত্ব নিদিয়ে, এওঁলোকক আমি কোনো ধৰণৰ কথা কৈ লাভ নাই, কোনো ধৰণৰ ইমেইল কৰি লাভ নাই, ফোন কৰি গালি পাৰিও লাভ নাই। আমি যেতিয়ালৈকে কৈয়ে থাকিম এওঁলোকে শুনিয়ে থাকিব, এওঁলোকৰ কাম এওঁলোকে কৰি যাব। এওঁলোকৰ এটাই উদ্দেশ্য, আমি পইচা পাই আছোঁ, আমি কুৱেশ্যন পেপাৰ বনাইছোঁ, পৰীক্ষা ল'ম, কিমানে পাছ কৰিব কৰিব, যিহেতু পাছ নকৰে নাই। আমাৰ মেইন যিটো উদ্দেশ্য হৈছে যে আমাক যিটো আমাৰ ওপৰত যিটো জাপি দিছে চৰকাৰে, আমি এইখিনি কাম কৰি যাম। কিমান শিক্ষক ফেইল কৰে, কিমান শিক্ষক কিমান অসুবিধাৰ সন্মুখীন হয়, এইটো শিক্ষকে বুজি পাব। অসম চৰকাৰে যেতিয়ালৈকে প্ৰেৰণ নকৰে নোটিছ, তেতিয়ালৈকে এইটো শুধৰণি নহ'ব, এইটো মোৰ হিচাপত। এতিয়া আপোনালোকৰ মতামত আপোনালোকে প্লিজ মোক কমেণ্ট কৰি জনাব। আৰু যেতিয়া এন আই এছৰ অফিচিয়েল ৱেবছাইটত অসমীয়া মাধ্যমত ষ্টাডি মেটেৰিয়েলছ আৰু আছাইনমেণ্টসমূহ আহি পায় মই আপোনালোকক ভিডিঅ'ৰ যোগেদি জনাই দিম। প্ৰায় একমাহ আগতে হিন্দী আৰু ইংৰাজী মাধ্যমত ষ্টাডি মেটেৰিয়েলছসমূহ আহি পাইছে এন আই এছৰ অফিচিয়েল ৱেবছাইটত, এতিয়ালৈকে অসমীয়া মাধ্যমৰ আহি পোৱা নাই। অহাৰ লগে লগে মই আপোনালোকক ভিডিঅ' যোগেদি জনাই দিম। ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু যদি আপোনালোকে মোৰ চেনেলটোত নতুন তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব যাতে নতুন নতুন ভিডিঅ'ৰ আপডেটবোৰ আপোনালোকৰ সকলোৰে আগত বিনামূলীয়াকৈ পাই থাকে। বন্ধুসকলে, এনেকুৱা ধৰণৰ হেল্পফুল ভিডিঅ' এতিয়া আপোনালোকৰ লগত পুনৰ লগ পোৱাৰ আশাৰে ইয়াতে ভিডিঅ' লৈছোঁ। বাই বাই, টেক কেয়াৰ।